মানৱ জাতি শুনা কাণ পাতি মানুহ হৈও তই মানৱতা পাহৰিলি হেৰ' মানৱ জাতি শুনা কাণ পাতি মানুহ হৈও তই মানৱতা পাহৰিলি শুনা হেৰা মানৱ জাতি শুনিছানে কাণ পাতি মানুহ হৈ তই মানৱতা পাহৰিলি অসমৰ গৌৰৱ আমাৰ বসাৰণ্য খনি ধ্বংস কৰি তহঁতবোৰ ওলাইছ হ'বলৈ ধনী যদিও প্ৰাকৃতিক সম্পদ আছে তাত শুনিছানে এবাৰ তুমি জন্তুবোৰৰ আৰ্তনাদ গছ গছনি কাটি তহঁতি কৰিছ উলংঘন বেয়া লগা নাই নে শুনি হাতী তোৰ ক্ৰন্দন টকাৰ পিছত ঘূৰি আজি পাহৰিলি মানৱতা শুনিবলৈ সাজু হ আমাৰ বেয়া মাত কেইটা সকলো দেখিও আজি চৰকাৰ অন্ধ দিহিং পাতকাই ধ্বংস কৰা আজিৰ পৰা বন্ধ শুন হেৰ' নেতাবোৰ মোৰ কথাত কাণ দে প্ৰকৃতিৰ লগত খেলা কৰা আজিৰ পৰা বাদ দে টকাৰ লোভত দৌৰি দৌৰি নাই আজি জ্ঞান তোৰ পশু হ'বলৈ ওলাইছ তই ত্যাগ কৰ বেয়াবোৰ হেৰ' মানৱ জাতি শুনা কাণ পাতি মানুহ হৈও তই মানৱতা পাহৰিলি হেৰ' মানৱ জাতি শুনা কাণ পাতি মানুহ হৈও তই মানৱতা পাহৰিলি একবিংশ শতিকা এতিয়া যুগ হ'ল যান্ত্ৰিক মন্ত্ৰ মাতিবলৈ আজি নাহে কোনো তান্ত্ৰিক তথাপিতো মানুহৰ আজি কোনো জ্ঞান নাই পাশবিক কাম কৰি মানুহে কিয় ভাল পায় 12 বছৰীয়া শিশুটোকো কৰে আজি বলৎকাৰ এয়াই নেকি আমাৰ অসম বাহ কি চমৎকাৰ মানুহ জাতিটো এনে হ'লে নাথাকে কোনো অস্তিত্ব এশিঙীয়া গড় কেইটাও হৈ যাব এদিন বিলুপ্ত বেয়া ধান্দা ত্যাগ কৰি মন দে তই কৰ্মত অসমৰে সম্পদিটো অসমৰে গৌৰৱ আবেগী নাই মৰমৰ সোণৰে অসমখনিত ইয়াতেই মন পাবি ইয়াতেই ধন পাবি জীৱনত কেতিয়াও তই নিচাত নহবি মত্ত সকলোৱে দিব তোক তেতিয়া গুৰুত্ব এতিয়াও সময় আছে জাগ্ৰত হোৱা জনতা নহ'লে নাথাকিব অসমীয়াৰ অস্তিত্ব হেৰ' মানৱ জাতি শুনা কাণ পাতি মানুহ হৈও তই মানৱতা পাহৰিলি হেৰ' মানৱ জাতি শুনা কাণ পাতি মানুহ হৈও তই মানৱতা পাহৰিলি